তাই এখনে লাগে এখনে ফিক্স হলগে আৰু মোৰ নাম লাগে এখন এখন ফিক্স কৰিলোঁগে এই কাৰণে নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালো। কি খবৰ আপোনালোকে? আশা কৰোঁ সকলোৰে ভালে। আজি মানে বেলেগ বিশেষ এটা দিন, মানে চাকৰি পালে সৰুবাক কৈছিলোঁ যে তোক স্কুটি এখন দিম দে বুলি পেলাই, আৰু আজি সেই দিনটো আহি পাইছেহি। আৰু এতিয়া যাওঁ মানে তাকে স্কুটি ল'বলৈ। যোৱাকালি আহি ঘৰ পালোঁ, ঘৰত আহি সাহিত্য সভা অলপ চলপ চালোগৈ আৰু। আৰু এতিয়া মানে আজি এতিয়া ৰাতিপুৱা 10টামান বাজিছে, প্ৰায় 10টা বাজিলে আৰু। এতিয়া যাওঁ তাকে, কি হয়গৈ, কোনখন লোৱা হয়, তাই কি পচন্দ কৰে, তাকে যাওঁ। নগাঁৱতে লোৱা হয়নে? ৰহাটো আছে ডিলাৰ দুখনমান, তাতে লোৱা হয়নে? নগাঁও পোৱাগৈ হয় আৰু। সেইফালে মানে ঘৰৰ কামো চলি আছে, এইটো অকণ শ্বট দিয়া হ'ল। বাকী ইফালে ৱাল চোৱাল মৰা হৈছে ওপৰতো এখন, বাকী ইফালে যাব লাগিব আৰু। বল দেই, হ'ল নাযাওঁ বল আকৌ। এইটো পিতে, এইটো মাতে। ইফালে অইতা এজনা কাম চলি আছে, ইফালে দাদাহঁতে চলাই আছে, সেইটো আৰু। এয়া শৌভিন্দ কেনেকুৱা, আজি স্কুটি ল'ব ৱাইফে? হে, ফোন কৰা দেখা নাই, ভিডিঅ' বনাই আছোঁ। ৰুটি খাইছে কেনেকুৱা ৰুটি? বাকী কি হ'ব আজি, কি স্কুটি ল'ম বুলি ভাবিছে? মেষ্ট্ৰ ল'ব, মেষ্ট্ৰ কম, কিবা চাউণ্ড বেছি ওলাই আছে। বাকী এইফালে ক্ৰিকেট লাভাৰ, এই টাইম নাই এটা, কল জলদি বল, দেরি হল তো। ভিডিও হয় না রে, ইউটিউবে ভিডিও তো বানাছে আর কি কইয়া। ভালো লাগিছে আজি? আর ভালো লাগিছে, জীবনে এনেক ডাঙর কি কোয়াই নাই নো, আজি পাম। লালো এ স্কুটি লম বলি তাই আগটিয়াকে হেলমেট কিনি, আগটিয়াকে হেলমেট কিনি, আগটিয়াকে না, আজি কালি হেলমেট তো প্রয়োজন না, বাইকত হিলেও প্রয়োজন হয়। আগে হেলমেট না, মই স্কুটি লম বলি হেলমেট কিনা নাই না, আমি বাইকত হিলে লাগে কাছে কিছু। গাঁৱলীয়া মানুহ গোবৰ পেলাই আছে হেনো। বাকী কি ক'ব এতিয়া, আনিব যায় স্কুটি হ'ব দিয়ক আৰু, এই বলিয়া বল। বৰ্তমান ৰহাৰ এই ডিবি জিলাটোতে সোমাই চাওঁ কি হয়। বাৰহত আহি নাই, তেল ভৰাই আছে, আহি চাওক। জুপিটাৰ, তুমিও ল'বা নি স্কুটি এখন? স্কুটি নচলাওঁ, বাইক ল'বা? মই জে চি বি ল'ম। কেনে জে চি বি লয়? ঘৰৰ পৰা ইমান এনেকৈ ভিডিঅ' চিডিঅ' বনাই কৰি আনিলোঁ, ইয়াত বোলে ভিডিঅ' বনাব নোৱাৰি ভিতৰত। এতিয়া দুখন চোৱা হৈছে, এখন এণ্টক হয় দিছে, এখন পাৰ্পল কালাৰৰ, যিখন ব্লেক পেণ্টাৰ এডিশ্যন, আৰু এখন কিবা এখন চোৱা হৈছে। এণ্টকে চাব আৰু, মানে এণ্টকৰ ভিতৰতে ল'ব। এতিয়া কোনখন ভাল লাগে তাই, দুখনৰ ভিতৰত এখন লোৱা হ'ব, বাকীখিনি ফাইনেল কৰি লওঁ আৰু। সেইখনে লাষ্টত পচন্দ হ'লগৈ আৰু, ব্লেক পেণ্টাৰ এডিশ্যনখন। স্কেট চিস্কেট লাগি আছে নি চা ভালকৈ, এখনে ফিক্স হ'লগৈ আৰু। এখন ফিক্স কৰি ল'মগৈ এইকাৰণে, লাষ্টত গৈ গৈ মানে মাৰ্বেল এডিশ্যনৰ ব্লেক পেণ্টাৰটো হ'লগৈ।
পার্পল কালারৰ যিটো আছে না এটো লাগে এটাকে এখনে লাগে এখনকে কিনি দিম ভাল হ'ব এখন মাইলেজো বহুত দিব 100 মান দিব 100 মাইলেজ দিব কথা কৈছে এটা ব্ল্যাক পেন্টাৰ হ'ব ভাগি নাইছে তাক স্কুটি লাগে ভাগিনৰ ৰিয়েকশ্যনটো চাবা দেই স্কুটি চাম মই স্কুটি চাম ব'লা জলদি হাই ফালে কেনেকুৱা লাগিছে এখন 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 কেনেকুৱা লাগিছে ফটো সেশন ফটো সেশন হাঁহি দিছে নে পান খাই পেলাই মুখখন দেখা কৰি আছে বঢ়িয়া কেনেকুৱা ফিলিং তুমি কিবা নোকোৱা পালি আৰু ভাষাৰে বুজাব নোৱাৰো ধন্যবাদ এতিয়া আৰু ঘৰত যাম বাকী পিছৰ পৰ্যায়টো কি হয় খানা চানা মিঠাই কি হয় আৰু এতিয়া যাম ঘৰত কি হয় আৰু ঘৰৰ ৰিয়েকশ্যন মাহঁতৰ ৰিয়েকশ্যনটো চাই কৰি লওঁ আহি পাই গলো তোকো খেয়া কৰিব কোন এইটো গানটো গাই দিয়া মাছখন পিনি গাই যে স্কুটি আনিছে নিজে কিনি আকৌ নিজে এতিয়া পূজা কৰি মা গ'ল ঐ হেল্ল' গাইজ কোৱাচোন কোৱা কোৱা এতিয়া কোৱা কোৱা হেল্ল' গাইজ কোৱা এতিয়া ভিডিঅ'টো ক'ব লাগিব তেতিয়াহে কোৱা ভালকে কোৱা হেল্ল' গাইজ আজি এখন স্কুটি কিনি আনিলো স্কুটি কিনিব গ'ল গৈ পেলাই মিঠাই এটাও নাই হাতত এতিয়া যায় হেনো মিঠাই আনিবলৈ মিঠাই চিঠাই নাই বাকী আৰু ইমানেই আৰু ভিডিঅ'টো আছিলে আৰু লম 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 কোৱা আছিলে আজি লোৱা হ'ল আৰু তাই মনটো কোনে পায় আৰু তেওঁ মোক বেয়াই পাওঁ তাই সোনকালে ভাল ছোৱালী এজনী বিয়া পাত চাই থৈছ বুলি জানোৱে আৰু সেয়াই আৰু আজিলৈ ইমানে আছিলে ভিডিঅ'টো কেনে পালে জনাব কমেণ্টত লাইক কৰিব শ্বেয়াৰ কৰিব বাছ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম বাই বাই